তো চাওক, এই রিক্রুইটমেন্টটো আহিছে নর্থ ইষ্ট ফ্রন্টিয়ার রেলওয়ে অর্থাৎ রেলওয়ে ডিপার্টমেন্টের ফালৰ পৰা। এই রিক্রুইটমেন্টত আবেদন কৰিব বাবে যোগ্যতা অকল মেট্রিক পাছ, ইয়াৰ উপৰি আপোনালোকক লাগিব আই টি আই পাছ। তো যিকোনো এন চি বি টি বা এছ চি বি টিৰ আণ্ডাৰত যদি আপোনালোকে আই টি আই পাছ কৰিছে তেতিয়াহ'লে আবেদন কৰিব পাৰিব। ইম্পৰ্টেণ্ট ডেটৰ বিষয়ে কথা পাতিম। 16 আগষ্ট 2020ৰ পৰা অনলাইন লিংক এক্টিভেট হৈ গৈছে, তলত পাই যাব আপোনালোকে। আৰু এই যিটো নেকি লাষ্ট ডেট এপ্লায়াৰ, সেইটো 15 ছেপ্টেম্বৰলৈকে থাকিব। 15 ছেপ্টেম্বৰ তাৰিখলৈকে আপোনালোকে অনলাইন কৰিব পাৰিব। টোটেল সৰ্বমুঠ পদৰ যদি কথা পাতোঁ, 4499টা পোষ্ট আছে, অৰ্থাৎ পূৰাপুৰি 4500টা পোষ্ট আছে। অফিচিয়েল নটিফিকেশ্যন ডেছক্ৰিপশ্যন আছে, আপোনালোকে চাই ল'ব। অফিচিয়েল নটিফিকেশ্যনৰ ওপৰত ইমান কথা নাপাতোঁ, কাৰণ আমাৰ মেইন টপিকটো হ'ল যে কেনেকৈ আপোনালোকে ইয়াত ষ্টেপ বাই ষ্টেপ আবেদন কৰিব। ইয়াত আবেদন কৰিবৰ বাবে যোগ্যতাতে থাকিব লাগিব আই টি আই, আৰু টেন্থ অৰ্থাৎ মেট্ৰিকত মিনিমাম পাৰ্চেণ্টেজ হ'ব লাগিব 50%, তেতিয়াহ'লে আপোনালোকে আবেদন কৰিব পাৰিব। এপ্লিকেশ্যন ফিজ আছে 100 ৰুপিজ, সকলোৰে বাবে নহয়, অকল যিখিনি নেকি আনৰিজাৰ্ভ অৰ্থাৎ জেনেৰেল ল'ৰা ছোৱালী আৰু অ' বি চি কেণ্ডিডেটৰ বাবে। কেনেকৈ এপ্লাই কৰিব সম্পূৰ্ণ প্ৰচেছ তাৰ বিষয়ে কৈ আছোঁ। তো প্ৰথমে আপোনালোকে কি কৰিব, এপ্লাই কৰাৰ বাবে তলত দিয়া আছে এপ্লাই হিয়াৰ বুলি এটা লিংক আছে, তাতে ক্লিক কৰিব। তেতিয়া লগে লগে এনেকুৱা এটা ইণ্টাৰফেচ পাব য'ত লিখা থাকিব নৰ্থ ইষ্ট ফ্ৰণ্টিয়াৰ ৰেলৱে ৰিক্ৰুইটমেণ্ট। তো তলফালে স্ক্ৰল ডাউন কৰিব, নিউ ৰেজিষ্ট্ৰেশ্যন অপশ্যনত ক্লিক কৰিব আৰু লগে লগে এটা নেক্সট পেজত আহি যাব য'ত ইউনিট আৰু টেট ইনফৰমেশ্যন দিব লাগিব। প্ৰথমতে আপোনালোকে ছিলেক্ট কৰিব লাগে ইউনিট। তো যোনটো ডিভিজনত আপোনালোকে এপ্লাই কৰিব বিচাৰে, ইউনিট আৰু ডিভিজন একে হয়। তো ডিভিজনটো ছিলেক্ট কৰিব, তিনিচুকীয়া, নিউ বঙাইগাঁও, বিভিন্ন ধৰণৰ আছে। মই চিম্পলি ছিলেক্ট কৰিছোঁ ডিব্ৰুগড়। ইয়াত ডিপাৰ্টমেণ্টটো ছিলেক্ট কৰিব মেকানিকেল আৰু ইলেক্ট্ৰিকেল। তো মেকানিকেলটো ছিলেক্ট কৰিলোঁ, তাৰপিছত কোনটো ট্ৰেণ্ডত এপ্লাই কৰিব, তো চিম্পলি নিজৰ ট্ৰেণ্ড অনুযায়ী আপোনালোকে ছিলেক্ট কৰিব পাৰে। ইয়াত ইলেক্ট্ৰিচিয়ানটো ছিলেক্ট কৰিছোঁ মই চিম্পলি আবেদন কৰিবৰ বাবে। তাৰপিছত কণ্টিনিউ অপশ্যনত ক্লিক কৰোঁ। তো কণ্টিনিউ অপশ্যনত ক্লিক কৰাৰ লগে লগে এনেকুৱা এটা ইণ্টাৰফেচ পাব। প্ৰথমে স্ক্ৰীনশ্বট এটা লৈ লৈছোঁ যাতে আই পি এড্ৰেছটো কেতিয়াবা লাগিব পাৰে ফাৰ্ডাৰ ৰেফাৰেন্সৰ বাবে। তলত আছে পি ডাব্লিউ ডি ইনফৰ্মেশ্যন দিবলগীয়া আছে, ইয়াত আছে ছিলেক্ট ইউনিট ডিব্ৰুগড়। তো প্ৰথম ইয়াত ডিফাৰেণ্টলি এবল হয় নে নহয়, ইয়াত ষ্টাৰ মাৰ্ক সুধিছে। তো চিম্পলি ইয়াত ন' অপশ্যন আছে, ইয়াৰো ইয়েছ অপশ্যন আছে। তো চিম্পলি ইয়েছ বা ন' যোনটো আপোনালোকৰ অনুযায়ী সেইটো ক্লিক কৰিব। তো যিহেতু ডিফাৰেণ্টলি এবল নহয়, গতিকে মই ন' অপশ্যনত ক্লিক কৰি দিছোঁ। তাৰপিছত ন' অপশ্যনত ক্লিক কৰাৰ পিছত নেক্সট অপশ্যনত ক্লিক কৰিম। নেক্সটত ক্লিক কৰাৰ এনেকুৱা ইণ্টাৰফেচ হ'ব, অ'কে ক্লিক কৰিব। অ'কে ক্লিক কৰাৰ লগে লগে অলপ নেক্সট ইণ্টাৰফেচ অহালৈকে আপোনালোকে ৱেইট কৰিব, ইয়াত আহিব। তো চিম্পলি কণ্টিনিউ অপশ্যনত ক্লিক কৰিব, যিখিনি ছিলেক্ট কৰিছোঁ স্ক্ৰীনশ্বট এটা লৈ ল'ব যাতে কেতিয়াবা কিবা কামত দিব পাৰে। তাৰপিছত নেক্সট এনেদৰে ইণ্টাৰফেচ আহিব য'ত পাৰ্চনেল ইনফৰ্মেশ্যন ডিটেইলছ দিব লাগিব, কেণ্ডিডেটৰ নাম, তো ফুল লিক ফিবোৰ বৰুৱা। তো চিম্পলি নিজৰ নামটো লিখি লৈছোঁ মই কেপিটেলত, আৰু কেপিটেল মানে কি আৰু, অট'মেটিকলি কেপিটেল হৈ ল'ব। তাৰপিছত ফাদাৰ্ছ নেম দিব দিছে, নিজৰ দেউতাৰ নামটো শুদ্ধকৈ টাইপ কৰিব যাতে কোনো ধৰণৰ ফুল ভ্ৰান্তি নহয়, কাৰণ চেঞ্জেছ কৰিব লাগে প্ৰব্লেম হয়। নিজৰ মাৰ নাম দিব দিছে, তো চিম্পলি নিজৰ মাৰ শুদ্ধ নামটো বহুৱাই দিব। তাৰ তলত আছে কমিউনিটি অৰ্থাৎ কাষ্টটো ছিলেক্ট কৰিব দিছে, ইউৰ মানে হ'ল জেনেৰেল, অ' বি চি ছিলেক্ট কৰিছোঁ মই। তাৰপিছত ৰিলিজন, ডেট অফ বাৰ্থ ছিলেক্ট কৰিব দিছে, তো চিম্পলি নিজৰ ডেট অফ বাৰ্থটো প্ৰথমে ইয়াৰটো, তাৰপিছত মান্থ আৰু ডেটটো ছিলেক্ট কৰিব। তাৰপিছত এজন, এইটো অট'মেটিকলি আহি যাব ৰেড কালাৰ। তাৰপিছত তলত চেণ্ডাৰ ছিলেক্ট কৰিব দিছে, জেণ্ডাৰ মেল ফিমেল কি হয় তলত আছে, মেলটো অপশ্যন ছিলেক্ট কৰিছোঁ আপোনাৰ যি হয়। ৰিলিজন ছিলেক্ট কৰিব দিছে, হিন্দু ইছলাম খ্ৰীষ্টান কি হয়। তাৰপিছত আছে আধাৰ কাৰ্ড নম্বৰ, কম্পালচৰি নহয়, যদি আছে তেতিয়া দিব, নাথাকিলে একদম কম্পালচৰি নহয়, গতিকে দিয়া লাভ নাই। তলত আছে এক্সাৰ্ভিচমেণ্ট বুলি, তো চিম্পলি ইগন' কৰিছোঁ। তলৰ সুধিছে আৰু ৱৰ্ড অফ দ্য ফলোইং, তো চিম্পলি ছিলেক্ট অপশ্যনত ক্লিক কৰিছোঁ, ইয়াত নান অপশ্যনত ক্লিক কৰি দিছোঁ। নান অপশ্যনত ক্লিক কৰালে নেক্সট আছে ইমেইল আই ডি, মাষ্ট বি, এইটো আপোনালোকে ফিল আপ কৰিব লাগিব ভেলিড ইমেইল আই ডি। তো ইমেইল আই ডিটো দুবাৰ পুট কৰিব লাগিব, ছেম ইমেইল আই ডি হ'ব লাগিব কনফাৰ্মেশ্যনৰ বাবে। তো চিম্পলি মোৰ যিটো নেকি ইয়াত দিবলগীয়া ইমেইল আই ডি সেইটো টাইপ কৰিছোঁ। তলত আছে নেক্সট আৰু কনফাৰ্মেশ্যনৰ বাবে আকৌ ছেম ইমেইল আই ডি ইয়াত পুট কৰিছোঁ। পুট কৰাৰ লগে লগে আপুনি নেক্সট মোবাইল নম্বৰ দিব লাগিব, 10 ডিজিট মোবাইল নম্বৰ ভেলিড একদম কম্পালচৰি হয়। তো 600 দি দিছোঁ বহুৱাই। কনফাৰ্মেশ্যনৰ বাবে আকৌ এবাৰ মোবাইল নম্বৰটো টাইপ কৰিছোঁ, ছেম মোবাইল নম্বৰ দিব লাগিব আপোনালোকে। কোনো যদি ফুল ভ্ৰান্তি হয় তেতিয়াহ'লে ক'ত নহ'ব। ইয়াত নেক্সট আপোনালোকক সুধিছে নিয়াৰেষ্ট ৰেলৱে ষ্টেচন, চ' আপোনালোকৰ ওচৰতে কি ৰেলৱে ষ্টেচন আছে সুধিছে। তো মোৰ ওচৰতে আছে খৈৰাবাৰী ষ্টেচন। তো আপোনালোক যদি কিবা গুৱাহাটী হয় তেতিয়া গুৱাহাটী লিখিব, নিজৰ নিয়াৰেষ্ট ষ্টেচনটো যাব নাই বাৰু, ৰেলৱে ষ্টেচনটো মই খৈৰাবাৰী লিখিছোঁ নিজৰ যোনটো নিয়াৰেষ্ট। তাৰপিছত আছে আপোনালোকে এড্ৰেছ দিব দিছে, তো প্ৰথম লাইন নম্বৰ 1 ষ্ট্ৰীট নেম বা ড'ৰ নম্বৰ দিয়া আছে। তো চিম্পলি ষ্ট্ৰীট নেমটো লিখিছোঁ মই, ইয়াত ষ্ট্ৰীট নেম হিচাপত আপোনালোকৰ নিজৰ যিটো ষ্ট্ৰীট নেম সেইটো ৰাস্তাটোৰ নাম সেইটো লিখিব। ইয়াত চিম্পলি মই লিখিছোঁ মাজিকুচি বুলি, তো মাজিকুচি হৈছে মোৰ ষ্ট্ৰীট নাম্বাৰ। তো অলপ সময় ৱেইট কৰিলোঁ,
তাৰ পিছত লাইন নম্বৰ 2 দিব দিছে লোকেলিটি তো আমাৰ লোকেলিটি থাকিব আপোনালোকৰ ওচৰতে কি পৰে অৰ্থাৎ আপোনালোকৰ ওচৰত কিবা ডাঙৰ সিনাকি থকা সরকারি বস্তু আছে নেকি তো সিম্পলি নিয়ারলি লিখিছো সরাবাড়ি এইচএস স্কুল তো যেহেতু মোৰ কাষত এখন স্কুল আছে যাৰ নাম আছে সরাবাড়ি তো সিম্পলি সরাবাড়ি এইচএস স্কুল বুলি লিখিছো তাৰ তলত আছে ভিলেজ টাউন অৰ সিটি তো আপোনালোকৰ যিটো নেকি গাঁও বাক কৰিলে গাঁও লাগিব টাউনত বাক কৰিলে টাউন চিটিত বাক কৰিলে চিটি তো ভিলেজখন লিখিছোঁ ষ্টেট ছিলেক্ট কৰিব দিছে ডেফিনেটলি আসাম হ'ব তাৰপিছত ডিষ্ট্ৰিক্টখন ছিলেক্ট কৰিব দিছে ডিষ্ট্ৰিক্টখন ছিলেক্ট কৰা অলপ লোডিং ল'ব কাৰণ অসমৰ আণ্ডাৰত যিখিনি ডিষ্ট্ৰিক্ট আছে গোটেইখিনি লোডিং ল'ব তাৰপিছত তলত আকৌ ডিষ্ট্ৰিক্টখন ছিলেক্ট কৰিবলৈ নাপাহৰিব নিজৰ যিটো ডিষ্ট্ৰিক্ট সেইখন মোৰ দৰং গতিকে দৰং ছিলেক্ট কৰিছোঁ তলত আছে পোষ্ট অফিচ তো নিজৰ যিটো নেকি পোষ্ট অফিচ সেইটো ছিলেক্ট কৰিব মানে টাইপ কৰিব লাগিব দেওধনী ঘাট হৈছে মোৰ পোষ্ট অফিচ তো চিম্পলি দেওধনী ঘাট বুলি টাইপ কৰি লৈছোঁ তাৰ তলত আছে নেক্সট আছে পিনক'ড পিনক'ড 6-digit কোড হয় এইটো আপোনালোকে গম পায় তো চিম্পলি ভেলিড পিনক'ড বহুৱাব ইয়াত পাৰ্মানেণ্ট এড্ৰেছ আৰু প্ৰেজেণ্ট এড্ৰেছ যদি চেম হয় এই টিক দি দিব একদম চেম প্ৰচেছ হয় ইয়াত অট'মেটিক আহি যাব নেট ফাৰ্ষ্ট থাকিলে 10th ক্লাছৰ ইনফৰ্মেশ্যন দিব আছে মেট্ৰিকৰ ইনফৰ্মেশ্যনকে দিব দিছে অকণ মেট্ৰিক পাছ ৰিকুৱাৰমেণ্ট তো মেট্ৰিকৰ যিটো নেকি ৰোল নম্বৰ সেইটো বহুৱাব লাগিব তো প্ৰথমে মেট্ৰিকৰ ৰোল নম্বৰটো মই বহুৱাই দিছোঁ মোৰ মেট্ৰিকৰ ৰোল নম্বৰটো শুদ্ধকৈ বহুৱাব নিজৰ মাৰ্কশ্বিট বা এডমিট কাৰ্ড দুয়োখনতে আছে বাৰু নিজৰ ৰোল নম্বৰটো তো বহুৱাই পেলাই আপোনালোকে নেক্সট ছিলেক্ট কৰিব লাগিব বোৰ্ড তো আপোনালোকৰ যিখন নেকি মেট্ৰিকৰ বোৰ্ড সেইখন ছিলেক্ট কৰিব মেক্সিমামৰে ছেবা থাকে তো প্ৰথম ফাৰ্ষ্ট অপশ্যনতে পাই যাব আসাম বোৰ্ড অফ ছেকেণ্ডেৰী এডুকেশ্যন বুলি তো সেই বোৰ্ডত ছিলেক্ট কৰিব তাৰপিছত দিব লাগিব মাৰ্কশ্বিটৰ ডিটেইলছ মাৰ্কশ্বিটকে বহাব লাগিব কিছুমান ইনফৰ্মেশ্যন যেনেধৰণৰ প্ৰথম আপোনালোকে মেট্ৰিকৰ কিমান নম্বৰ পাইছিল সেই নম্বৰটো দিব লাগিব টোটেল নম্বৰটো চাই ল'ব মাৰ্কশ্বিটখনত আৰু তিনিটা নম্বৰটো বহুৱাই দিব আপোনালোকে যিমান টোটেল নম্বৰ পাইছিল সেই নম্বৰটো বহুৱাৰ পাছত তলত আছে মেট্ৰিকৰ টোটেল মাৰ্কছ অৰ্থাৎ মেক্সিমাম মাৰ্কছ 600 থাকে তো অট'মেটিকেলি বহোৱাৰ পাছত পাৰ্চেণ্টেজত ক্লিক কৰাৰ লগে লগে অট'মেটিক পাৰ্চেণ্টেজ তেওঁলোকে কেলকুলেট কৰি দিব আৰু কোনটো বছৰত মেট্ৰিক পাছ হৈছিল সেই ইয়াৰটো ছিলেক্ট কৰিব লাগিব তাৰ তলত আছে আই টি আই ইনফৰ্মেশ্যন আপোনালোকৰ আই টি আই লাগিব বুলি কৈছিলোঁ তো আই টি আই যিখিনি নেকি ইনফৰ্মেশ্যন দিব লাগিব প্ৰথমতে আই টি আই চাৰ্টিফিকেটখনৰ নম্বৰটো দিব লাগিব যিটো নেকি ছিৰিয়েল নম্বৰ থাকে এন চি বি টি আৰু এছ চি বি টি ছিলেক্ট কৰিব লাগিব যিটো পৰা যিটো ছিষ্টেমৰ পৰা পাছ কৰিছে সেইটো টাইপ কৰিব লাগিব আই টি আই পাছিং ইয়াৰটো ছিলেক্ট কৰিব লাগিব আপোনালোকৰ যিটো নেকি বছৰত আই টি আই কমপ্লিট কৰিছিল আই টি আই মাৰ্কছ কিমান পাইছিল মাৰ্কছিটখন চাব তলত লিখা থাকিব কিমান মাৰ্কছ আপোনালোকে পাইছিল সেই মাৰ্কছটো দিব তাৰপিছত টোটেল মাৰ্কছ কিমান আছিল মেক্সিমাম মাৰ্কছ তো টোটেল মাৰ্কছটো ছিলেক্ট কৰিব আৰু পাৰ্চেণ্টেজত ক্লিক কৰিলে অট'মেটিক আহি যাব ডিক্লেৰেশ্যন আছে ক্লিক কৰিব তলত চিকিউৰিটি কিটো আপোনালোকে এণ্টাৰ কৰিব লাগে ইয়াত আছে 83318 তো আপোনাৰ বাবে বেলেগ থাকিব পাৰে তো চিম্পলি মই টাইপ কৰি লৈছোঁ তাৰ পাছত আছে তলত ক্লিক এট কণ্টিনিউ তো ক্লিক কৰিব তো এনেকুৱা এটা ফেজ আহিব অট'মেটিক তো চিম্পলি অ'কে ক্লিক কৰিব এনেকুৱা এটা ইণ্টাৰফেচ আহিব ইয়াত এডিট কৰিব পাৰিলে আপোনালোকে এডিট কৰিব পাৰি ইচ্ছা কৰিলে যদি এডিট কৰিব নাথাকে কোনো ধৰণৰ তো চিম্পলি ফাৰ্ষ্ট অপশ্যনত ক্লিক কৰি কণ্টিনিউ ক্লিক কৰিব যদি এডিট কৰিব থাকে তেতিয়া নো আই ৱান্ট টু চেঞ্জ চাম ডিটেইলছ বুলি তাৰ তলত ক্লিক কৰি কণ্টিনিউ কৰিব তো চিম্পলি এডিট ডাটা বুলি ক্লিক কৰিলে হৈ যাব তো ফাৰ্ষ্ট অপশ্যনত ক্লিক কৰিব আই হেভ ভেৰিফাইড অল দ্য ডিটেইলছ এণ্টাৰ্ড বাই মি দ্য ৰেজিষ্ট্ৰেশ্যন ইন দ্য ফৰ্ম ৱাইজ ছাবমিট তো চিম্পলি তাতে ক্লিক কৰি কণ্টিনিউ অপশ্যনত ক্লিক কৰিব এনেকুৱা ইণ্টাৰফেচ আহি যাব অ'কে ক্লিক কৰিব ডু ইউ ৱান্ট টু ছাবমিট তো অ'কে ক্লিক কৰিব তেতিয়া অলপ সময় প্ৰচেছিং দেখুৱাই থাকিব তো প্ৰচেছিং হোৱালৈকে আপোনালোকে অকণ মই ৱেইট কৰিব যেতিয়ালৈকে আপোনালোকে এপ্লিকেশ্যন ফৰ্মখন নেক্সট ষ্টেপলৈকে আহে তো ইয়াৰ ৰেজিষ্ট্ৰেশ্যন কমপ্লিট হৈ যাব তো এই ফেজটো অহাৰ লগে লগে আপোনালোকে স্ক্ৰীনশ্বট লৈ ল'ব আপোনালোকৰ সকলোৰে ইনফৰ্মেশ্যন ইয়াত শ্ব' কৰি থাকিব তো ইউজাৰ আই ডি অৰ্থাৎ এপ্লিকেশ্যন নাম্বাৰ ইয়াত আছে তো এপ্লিকেশ্যন নাম্বাৰটো কপি কৰি থৈ পাৰে অৰ্থাৎ মেইল আই ডিটো যাব কোনো ধৰণৰ প্ৰব্লেম নাই আৰু মেছেজ টেক্সট মেছেজতো আপোনালোকে যাব তো চিম্পলি টিক হেয়াৰটো কম লগ ইন অপশ্যনত তলৰ ফালে আছে ক্লিক কৰিব তেতিয়া নেক্সট এটা ফেজ আহি যাব য'ত আপোনালোকে লগ ইন কৰিব লাগিব এপ্লিকেশ্যন ফৰ্মখন ফিল আপ কৰিবৰ বাবে তো ক্লিক কৰাৰ লগে লগে এপ্লিকেশ্যন নাম্বাৰটো দিব দিছে তো প্ৰথমে এপ্লিকেশ্যন নাম্বাৰ ডেট অফ বাৰ্থ আৰু কেপচাটো টাইপ কৰি লৈছোঁ মই তো এনেদৰে টাইপ কৰাৰ পাছত চিম্পলি লগ ইন অপশ্যনত ক্লিক কৰিম আগতে এবাৰ চেক কৰি লৈছোঁ এপ্লিকেশ্যন নাম্বাৰ আৰু পাছৱৰ্ড ঠিকে আছেনে নাই তেনেদৰে টাইপ কৰাৰ পিছত লগ ইন অপশ্যনত ক্লিক কৰিব লগ ইন অপশ্যনত ক্লিক কৰাৰ লগে লগে নেক্সট এটা ফেজ আহিব আপোনালোকৰ ইউজাৰ আই ডি খোল খাব তো ইয়াত ৱেলকাম ফিগু বৰুৱা নিজৰ নামটো আপোনালোকে শ্ব' কৰিব ইয়াত যদি আপোনালোকে ফটোগ্ৰাফ চিগনেচাৰ থাম আৰু ৰিলেটিভ ডকুমেণ্টছ কিছুমান আপলোড কৰিব লাগিব তো চিম্পলি ক্লিক হেয়াৰটো আপলোডত ক্লিক কৰিব তাৰ আগতে কি কি ডিটেইলছ ছিলেক্ট কৰিব 100 টকা পে'মেণ্ট কৰিব লাগিব যিহেতু এইটো অ' বি চি কেণ্ডিডেট তো চিম্পলি ক্লিক হেয়াৰটো ক্লিক কৰিব তেতিয়া আপোনালোকৰ ফটোগ্ৰাফ চিগনেচাৰ আৰু থাম অৰ্থাৎ যিটো নেকি লেফ্ট হেণ্ড থাম্ব আছে সেইটো আপোনালোকে আপলোড কৰিব লাগিব তাৰে কিছুমান চাইজ দিয়া আছে যিটো আপোনালোকে শ্ব' কৰি থাকিব ছিগনেচাৰ চাইজ 20 KB-50 KB ভিতৰত হ'ব লাগিব চৰি পাছপৰ্টৰ চাইজ ছিগনেচাৰ চাইজ হ'ব লাগিব আপোনালোকৰ 10 KB-40 KB ভিতৰত যিটো আপোনালোকৰ চাইন থাকিব আৰু লগতে যিটো নেকি আপোনালোকৰ ডকুমেণ্টছ থাকিব সকলোবিলাক ডকুমেণ্টছ 100 KB-ৰ আৰম্ভ কৰি 300 KB ভিতৰত আপোনালোকে হ'ব লাগিব ডকুমেণ্টছৰ চাইজ কেনেকৈ কমাব সম্পূৰ্ণ প্ৰচেছ ডেছক্ৰিপশ্যনত আছে তো প্ৰথমে ফটো ছিগনেচাৰ থাম্ব আৰু কিছুমান যিখিনি নেকি লাগতিয়াল ডকুমেণ্টছ সেইখিনি আপোনালোকে আপলোড কৰি লৈছোঁ মই আপোনালোকক
তেনেদৰে তলত চাব আপোনালোকে পাসপোর্ট সাইজৰ আপলোড কৰিছো ফটো তলত সিগনেচাৰ আপলোড কৰিছো সিগনেচাৰ তলত লাগিব আপোনালোকৰ থাম যেটো নেকি লেফট থাম বুলি কোৱা হয় তাৰ 10 পাস অথবা মেট্ৰিকৰ পাসিং সার্টিফিকেটখন আপলোড কৰিব লাগিব তাৰ তলতে থাকিব মেট্ৰিকৰ মার্কশিটখন তো মেক্সিমাম মার্কশিটখন জেপিজি ফৰ্মেটত আপলোড কৰিব ডেট অফ বার্থৰ বাবে মেট্ৰিকৰ এডমিট কার্ডখন আপলোড কৰিব আইটিএম মার্কশিটখন আপলোড কৰিব ইয়াত যদি ক্যান্ডিডেট ফর অল সেমিস্টাৰ সকলো সেমিস্টাৰৰ বাবে নিজৰ এডমিট কার্ডখন আপলোড কৰি সৰি মার্কশিটখন আপলোড কৰিব লাগিব আৰু ডেট অফ বার্থ প্ৰুফৰ বাবে আপোনালোকে এডমিট কার্ড আপলোড কৰিবলৈ মেট্ৰিকৰ তো তলত থাকিব আইটিআই পাছ মার্কশিট তো মার্কশিটখন আপলোড কৰিব তাৰপিছত আছে নেশ্যনেল টেট চাৰ্টিফিকেটৰ এখন চাৰ্টিফিকেট থাকে এনচিবিটি আৰু এছচিবিটি সেইখন আপলোড কৰিব লাগিব কেটেগৰি এছ চি এছ টি অফিচসকলে নিজৰ কাষ্টমাৰ আপলোড কৰিব লাগিব মাষ্ট বি কম্পালচৰি তাৰ চিম্পলি আপলোড ক্লিক কৰিলে আপোনালোকৰ সকলোবোৰ ইনফৰমেশ্যন আপলোড হৈ থাকিব তো চিম্পলি অ'কে ফেজত ক্লিক কৰিব তো অ'কে ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সকলোবোৰ ইনফৰমেশ্যন তাতে চেক অৰ্থাৎ আপলোডিং হৈ যাব তো অলপ সময় লোডিং ল'ব যেতিয়ালৈকে আপোনালোকৰ সকলোবিলাক ডাটা তেওঁলোকৰ ছাৰ্ভাৰত যায় জমা হয় তো নেক্সট আপোনালোকে ৱেইট কৰিব যদিহে নেটটো ফাষ্ট হয় তেতিয়াহ'লে ডেফিনেটলি সোনকালে হৈ যাব অলপ সময় লোডিং লোৱাৰ পাছত ডাইৰেক্টলি আপোনালোকৰ নেক্সট যিটো ফেজ অৰ্থাৎ আপোনালোকৰ এপ্লিকেশ্যন ফৰ্মখনৰ প্ৰিভিউ আহি যাব এনেদৰে কনফাৰ্ম পে'মেণ্ট ইনফৰ্মেশ্যন এণ্ড পে' অপশ্যন আহিব যিহেতু অ' বি চি কেণ্ডিডেট তাৰ বাবে 100 rupees পে' কৰিব লাগিব এইটো কম্পালচৰি হয় তো 100 rupeesটো পে' কৰাৰ আগতে আপোনালোকে এইখিনি ইনফৰ্মেশ্যন চাই ল'ব কি আছে কি নাই তো পে'মেণ্ট আপোনালোকক দেখুৱাব নোৱাৰোঁ কাৰণ যিহেতু কাৰ্ডৰ ডিটেইলছটো শ্ব' কৰাটো অলপ ইলিগেলৰ নিচিনা হয় অৰ্থাৎ অলপ প্ৰব্লেম হয় তো চিম্পল আপোনালোকে পে' কৰাটো একদম চিম্পল প্ৰচেছ এনেদৰে ক্লিক কৰিব ইয়াত ক্ৰেডিট কাৰ্ড ডেবিট কাৰ্ড যি কাৰ্ড হয় আপোনালোকে ক্লিক কৰিব ওপৰত তো চিম্পলি ডেবিট কাৰ্ড হয় যদি ডেবিট কাৰ্ড ইয়াত টাই কাৰ্ডৰ টাইপ আছে যি কাৰ্ড টাইপ হয় তো চিম্পলি পিন অপশ্যনত ক্লিক কৰিব তো চিম্পলি মোবাইল নাম্বাৰ ইমেইল আইডি এনেদৰে দিব লাগিব কিছুমান আছে তো চিম্পলি এনেদৰে ফিল আপ কৰাৰ পিছত আপোনাৰ পে' হৈ যাব পে' স্কেলটো দিয়া নাই পে' আফটাৰ পে' হোৱাৰ পিছত আপোনালোকৰ এপ্লিকেশ্যন ফৰ্মখন ডাউনলোড হ'ব PDF ত তো ভিডিঅ'টো লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব